হয় ইতিমধ্যে যিটো ৰাজ্যৰ বান পৰিস্থিতি যথেষ্ট জটিল হৈ পৰিছে আৰু জিলাসমূহৰ প্ৰতিখন জিলাতে যিটো বানৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ আছে জিলা প্ৰশাসন সমান্তৰালভাৱে বিভিন্ন স্বেচ্ছাসেৱী দল সংগঠনো আগবাঢ়ি আহিছে আৰু এই মুহূৰ্তত যিটো আমি উপস্থিত আছোঁ ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ত আৰু জিলা আয়ুক্ত কাৰ্যালয়ত যিটো জিলা আয়ুক্তগৰাকী আছে যিহেতু জিলাখনত ইতিমধ্যে ধেমাজি বা গোগামুখ আৰু চিচিৰবৰগাঁও আৰু জোনাই চাৰিটাকৈ ৰাজহ চকৰ প্ৰায় 209খন গাঁও যোৱাকালিলৈকে প্লাবিত হৈ আছিল আৰু প্ৰায় 101,000 লোক যিহেতু বানত ক্ষতিগ্ৰস্ত হৈছে আৰু সমান্তৰালভাৱে দুটাকৈ বান শিবিৰ জোনাই আচলতে যি ৰাজস্বকত তেওঁলোকে ৰাখিছে আৰু আমি জিলা আয়ুক্তগৰাকী আছে আমি তেখেতলোকৰ পৰা পোনে পোনে জানিব চেষ্টা কৰিম কেনেধৰণে তেওঁলোকে এই বান পৰিস্থিতি বা মোকাবিলা কৰিছে আৰু কেনেধৰণৰ বৰ্তমান কি পৰিৱেশ হৈ আছে জিলাখনত আৰু আমি তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু ধেমাজি জিলা বান পৰিস্থিতি যথেষ্টখিনি এতিয়াও আমাৰ যোৱা দুদিনত যথেষ্ট পৰিস্থিতি জটিল হৈছিলে আৰু আমাৰ যোৱাকালি সৰ্বাধিক 209খন গাঁও বানপানীৰ দ্বাৰা এফেক্টেড হৈছিলে আৰু 100,000তকৈও অধিক পপুলেশ্যন জনসাধাৰণ ইয়াৰ দ্বাৰা এফেক্টেড হৈছিলে আৰু আজি যোৱাকালিৰ পৰা আমাৰ পানীৰ লেভেল নামিবলৈ আৰম্ভ কৰিছে পাচিঘাটতো নামিছে আৰু ব্ৰহ্মপুত্ৰৰ লেভেল আমি পানবাৰীত আমি এটা লওঁ আমাৰ জিলাত গতিকে ইয়াত আমাৰ ডেঞ্জাৰ লেভেল 104.42 আজি ৰাতিপুৱাৰ আমাৰ 104.59 এতিয়াও অকণমান বিপদসীমাৰ ওপৰেদি বৈ আছে কিন্তু তথাপিও লাহে লাহে পানী নামি আহিছে আৰু আমি যিটো পাচিঘাটৰ খবৰ লৈছোঁ তাতো আমাৰ ডিক্ৰিজিং ট্ৰেণ্ড অৰ্থাৎ পানীটো নামি আহিছে আমাৰ আটাইতকৈ চেলেঞ্জিং এটা পৰিস্থিতি হৈছিলে যে জোনাই মহকুমাৰ শিৱগুৰি নামৰ এটা চাপৰি সদৃশ স্থান আছে তাত আমাৰ প্ৰায় 150মান পপুলেশ্যন আছে আৰু তাত হঠাৎ পানী আহি যোৱাৰ ফলত তাত আপোনালোকে জানে যে চিয়াং আৰু দিবাং একেলগে আহি লগ হয় আৰু তাত পানীৰ সোঁত বহুত বেছি গতিকে আমাৰ SDRFৰ তাত আমি তেওঁলোকক উদ্ধাৰ কৰিবৰ কাৰণে পঠাইছিলোঁ 6খন নাও গৈছিলে আৰু তাৰপৰা আমি প্ৰথম দিনাই প্ৰায় 40জন মহিলা আৰু শিশু আমি উদ্ধাৰ কৰি আনি পেলাই জোনাই আশ্ৰয় শিবিৰত আমি ৰাখিছোঁ আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত পানী অকণমান কমি যোৱাৰ পাছত আৰু তাৰ লগতে আমি আমাৰ সেনাও আমি ৰিকুৱেশ্যন কৰিছিলোঁ সেনা আৰু লগতে SDRFৰ সহায়তো আমি তাৰপৰা মানুহ পৰৱৰ্তী পৰ্যায়ত উদ্ধাৰ কৰা হ'ল আৰু এতিয়া পৰিস্থিতি যথেষ্ট ভাল আৰু আপোনাৰ কিন্তু দুৰ্ভাগ্যবশতঃ আমাৰ এই বানপানীত 3জনৰ মৃত্যু হৈছে জোনাই ৰাজচক্ৰত 2জন আৰু এটা শিশু গোগামুখ ৰাজচক্ৰত মৃত্যু হৈছে আৰু ইতিমধ্যে আমি তেওঁলোকে যিটো এক্সগ্ৰেছিয়া পায় 4,00,000 টকা সেইটো আমি চেংচন কৰিছোঁ আৰু সেইটো তেওঁলোকে আজিৰ ভিতৰত পাই যাব আৰু ইতিমধ্যে আমি যিটো আমাৰ সাহায্য দিব লাগে বান সাহাৰ্য সকলো ধৰণে প্ৰদান কৰা হৈছে সকলো স্থানতে আৰু এতিয়া আমি বিশেষকৈ যিহেতু পানী কমিছে এতিয়া আমি আটাইতকৈ গুৰুত্ব দিছোঁ যে স্বাস্থ্য শিবিৰ আৰু লগতে পশুধনৰ ক্ষেত্ৰত ভেটেনেৰীৰ শিবিৰ আৰু লগতে খোৱা পানীৰ ক্ষেত্ৰতো আমি বিভাগক নিৰ্দেশ দিছোঁ যে তেওঁলোকে যিবিলাক চ'ৰ্চ আছে পানীৰ টিউবৱেল সেইবিলাক ডিছইনফেক্ট কৰিবৰ কাৰণে যাতে মানুহৰ বেমাৰ আজাৰ হ'ব নোৱাৰে আৰু পাউচবিলাক আমি যিটো প্লাষ্টিকৰ পেকেটত আমি দিওঁ খোৱা পানী সেইটো আমাৰ বিতৰণ কৰা হৈছে আৰু পশুধনৰো খাদ্যৰ আমি ব্যৱস্থা কৰিছোঁ লগতে য'ত যেনেকৈ প্ৰয়োজন হয় টাৰ্পলিন আদিৰ ব্যৱস্থা কৰা হৈছে আৰু আমাৰ জিলাখনত কিন্তু এটাই এতিয়ালৈকে ৰিলিফ কেম্প হৈছে যদিও ইমান 100,000 মানুহ এফেক্টেড হৈছে সেই এফেক্টেড অঞ্চলসমূহত ৰিলিফ কেম্প নাই হোৱা যদিও আমি সাহায্য প্ৰদান কৰিছোঁ গতিকে এতিয়ালৈকে সেইখিনিয়ে আমাৰ চাউলটো FCIৰ পৰা চৰকাৰৰ ফালৰ পৰা এলোকেশ্যন হয় সেইটো আমাৰ আছে আৰু যদি আমি দেখোঁ যে আমাৰ কমি যায় আমি লগে লগে চৰকাৰৰ লগত যোগাযোগ কৰি পেলাই আমি আৰু ব্যৱস্থা কৰিম আৰু বাকী যিখিনি আমি দাইল বা মিঠাতেল বা অন্যান্য সামগ্ৰী আমি টেণ্ডাৰ কৰি পেলাই আমি বজাৰৰ পৰা সেইখিনি ক্ৰয় কৰোঁ সেইখিনি আমাৰ ষ্টক আছে গতিকে খাদ্য সামগ্ৰীৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ একো মানে নাটনি বা তেনেকুৱা একো হোৱা নাই গতিকে আমি আশা ৰাখিছোঁ যে আমি এইখিনি মোকামিলা কৰিবলৈ সক্ষম হ'ম NS-52 কথাটো এনেকুৱা যে এইটো আমি দেখিছোঁ যে যোৱা 2টা বছৰৰ পৰা এতিয়া আমাৰ এইটো যিটো ব্ৰহ্মাযান
বা কাংকু নলা, তাৰ পানীটো আহি পেলাই এইফালে বৈ আহিছে। গতিকে আমি যোৱা বছৰ এইটো নেশ্যনেল হাইৱে পি ডব্লিউ ডি যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ লগত যোগাযোগ কৰি তেওঁলোকে মিনিষ্ট্ৰীৰ পৰা এইটো ইতিমধ্যে আমাৰ তাতে তিনিটা কালভাৰ্ট আৰু লগতে ওখ কৰিবৰ কাৰণে এইটো চেংচন হ'ল। আৰু চেংচন হোৱাৰ পাছত যোৱাবাৰ টেণ্ডাৰো কৰিলে নিৰ্বাচন, লোকসভা নিৰ্বাচনৰ আগে আগে, কিন্তু সেই টেণ্ডাৰ প্ৰক্ৰিয়াটো আকৌ এবাৰ কৰিবলগীয়া হৈছে কিবা বিসংগতিৰ কাৰণে। গতিকে আমি আশা ৰাখিছোঁ যে আমি এতিয়া অতি সোনকালে এই টেণ্ডাৰ প্ৰচেছটো হ'লে আমি আৰু হয়তো দুই তিনি মাহৰ ভিতৰত আমি কাম আৰম্ভ কৰিব পাৰিম। তাত টু উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, যিবিলাক অংগনবাদী কেন্দ্ৰ, তেওঁলোকৰ আমাৰ এটা টেক হোম ৰেচন বুলি বস্তু এটা থাকে, THR, সেইটো পেকেটবিলাক থাকে, সেইবিলাক আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু যিটো আমাৰ শিবিৰ হৈছে তাত আমাৰ অংগনবাদী কৰ্মীসকলে এইটো খাদ্যটো বনাই পেলাই গৰম হিচাপে তেওঁলোকক, শিশুসকলক দিছে। আৰু বাকী আজিও আমি যিটো জিলা আমাৰ ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ অফিচাৰ্ছ, আমি কৈছোঁ যে তেওঁৰ ষ্টক কমি গ'লে আমি আমাৰ বান সাহাৰ্যৰ হিচাপে আমি শিশুসকলক দিব পাৰিম। সমগ্ৰ বাৰিষাটো মোকাবিলা কৰিবলৈ নাই, আমি পুৰা সষ্টম হৈ আছোঁ। আমি গোটেই আমাৰ যিটো তৃণমূল পৰ্যায়ৰ গাঁও প্ৰধানৰ পৰা আৰম্ভ কৰি আমাৰ পঞ্চায়তৰ যি জিপি ছেক্ৰেটেৰীৰ পৰা আৰম্ভ কৰি গোটেই বিশেষকৈ আমাৰ জলসম্পদ বিভাগ, আমি আটাইতকৈ গুৰুত্ব দিছোঁ যে আমাৰ যিবিলাক মথাউৰি আছে, যে মথাউৰিবিলাক যাতে কোনো কাৰণতে মানে ব্ৰিজ বা হেৰি নহয়, কিবা অকণমান কিবা মথাউৰিৰ ক্ষেত্ৰত কিবা বেমেজালি ওলালে লগে লগে যাতে জলসম্পদ বিভাগে তাক এটেণ্ড কৰে, সেই ধৰণৰ আমি ব্যৱস্থা লৈ আছোঁ। আমি দুই এটা জেগাত পাইছোঁ লগে লগে তাক ষ্ট্ৰেংথেন কৰি তাক মজবুত কৰি পেলাই হেৰি কৰা হৈছে। আমি দেখিছোঁ যে বিভিন্ন জিলাত যথেষ্ট ৰাইজৰ দুৰ্দশা হৈছে মথাউৰি ছিঙাৰ ফলত। আমি এই ক্ষেত্ৰত যথেষ্ট সষ্টম হৈ আছোঁ আৰু জলসম্পদ বিভাগক সম্পূৰ্ণ এই ক্ষেত্ৰত যথেষ্ট চোকা দৃষ্টি ৰাখিবৰ কাৰণে আমি নিৰ্দেশ প্ৰদান কৰিছোঁ। হয়, এয়া আছিল ধেমাজি জিলা আয়ুক্ত অংকুৰ ভঁৰালীয়ে। তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে জিলাখনৰ যি বান পৰিস্থিতি বৰ্তমান যিটো কিছু উন্নত হৈছে, আৰু যোৱা কালিলৈকে যিসমূহ গাঁও প্লাৱিত হৈছে সেই প্লাৱিত অঞ্চলসমূহত বিশেষকৈ এতিয়া কিছু বানৰ প্ৰকোপ কমিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ধেমাজি জিলাখনৰ যোৱাকালিলৈকে যি যোৱা তিনিটা দিন ধৰি, বিশেষকৈ 30 জুনৰ পৰা যোৱা তিনিটা দিনে 30 আৰু 1 আৰু 2 জুলাই এই তিনিটা দিনত যথেষ্ট পৰিস্থিতি জটিল হৈ আছিল। আৰু জটিল পৰিস্থিতি হোৱাৰ বাবেই প্ৰকৃততে এই যিহেতু ধেমাজি জিলাত বৰ্তমান জিলা প্ৰশাসন সষ্টম হৈ আছে, সমান্তৰালভাৱে যিসমূহ বা যিহেতু জোনাই ৰাজচক্ৰত, জোনাই উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এটা বান শিবিৰ আছে, সমান্তৰালভাৱে জিলাখনৰ আন আন প্ৰান্তত যাতে নদী, বিশেষকৈ যিসমূহ নৈ বা মথাউৰি আছে, মথাউৰিসমূহ যাতে কোনো কাৰণত পুনৰ ছিঙি নিব নোৱাৰে, এই ক্ষেত্ৰত জলসম্পদ বিভাগত তেওঁলোকে সাজু কৰি ৰাখিছে। আৰু জিলা প্ৰশাসন সষ্টম হৈ আছে তৃণমূল পৰ্যায়লৈকে, বিশেষকৈ গাঁওবুঢ়াৰ পৰা পঞ্চায়তৰ সচিবলৈকে, আৰু বিশেষকৈ খাদ্য সামগ্ৰীৰ ক্ষেত্ৰত, খাদ্য সামগ্ৰী যিহেতু তেওঁলোকৰ ইতিমধ্যে মজুত আছে বুলি ক'লে উল্লেখ কৰিছে, সমান্তৰালভাৱে FCIৰ লগত তেওঁলোকে যিহেতু যোগাযোগ ৰাখিছে। আৰু প্ৰয়োজন হ'লে যদিহে ধেমাজি জিলাৰ বান পৰিস্থিতি অধিক অৱনতি হয় তেনেহ'লে এই ক্ষেত্ৰত জিলা প্ৰশাসন সষ্টম হৈছে, এই কথা অৱগত কৰিলে ধেমাজি জিলা আয়ুক্ত অংকুৰ ভঁৰালী।